নমস্কাৰ বন্ধুসকল, আছোঁ বৰ্তমান মৰাণত। মৰাণৰ পৰা আপোনাৰ হুণ্ডা বাৰিও এখন ললোঁ। এইখনে হুণ্ডা বাৰিও, আমাৰ শিৱসাগৰ ষ্টেচন নম্বৰ হয়, হুণ্ডা বাৰিও এছখন হয়। আৰু লোৱাই দিছে আমাৰ চাহিল ভাই আৰু কৃষ্ণ ভাই। তো এই দাদাৰ পৰাই ললোঁ। আমাৰ নামটো জনাই দিয়ক, অমৰজিৎ বৰুৱা। দাদাৰ পৰাই ললোঁ, বাকী খালি মই যাক বিকিম ফাইলটো মই আপোনাক চমজাই দিম, ট্ৰান্সফাৰ খৰচটো মই অনলাইনৰ খৰচটো দি দিম, ট্ৰান্সফাৰটো খালি আপুনি কৰাই দিব। এতিয়া মোক আপুনি হাৰ্ড কপি একো দিয়া নাই, আৰ চি ইঞ্চুৰেঞ্চ পলিউশ্যন এন অ' চি একো দিয়া নাই। এইখিনি এইখিনি মই নললোঁ, টেনশ্যন মই নলওঁ, কাৰণ আপোনালোকেতো ট্ৰান্সফাৰটো কৰাই দিব যিহেতু, হয় নাই? সেইটো আপোনাৰ ৰিক্সত মই খালি যাকে দি দিম, আই ডি প্ৰুফটো আপোনাক চমজাই দিম, ট্ৰান্সফাৰটো আপুনি খালি অনলাইন কৰাই দিব। খালি এন অ' চিখন আপুনি ওলোৱা নাই, এন অ' চিখন কাইলৈ উলিয়াই দিব দেই। তো বন্ধ কল, বাকী গাড়ীখনৰ ডিটেইলছটো মই ৰাস্তাৰে কায়ং ধাবাৰ ইয়াৰ পৰাই ললোঁ, দাদাৰ পৰা, দাদাৰ ঘৰৰ ওচৰতে, ইয়াতে মানে গাড়ী খাই মেলি ইয়াতে ললোঁ গাড়ীখন। তো বাকী গাড়ীখনৰ ডিটেইলছটো মই ৰাস্তাত দেখুৱাই আছোঁ, ভিডিঅ'টো আপোনালোকে এফালে চাই থাকিব দেই। বাকী গাড়ীত ৰাস্তাত ৰখাই পেলাই ক'ত গাড়ীখন ভালকৈ দেখুৱাই আছোঁ। এয়া দেখিছা, অঁ বন্ধুসকল, কিলোমিটাৰটো যে আপোনালোকৰ 57,000 চলিছে। গাড়ী মানে গাড়ী হৈ আছে আৰু, এতিয়া বৰ্তমান এয়া মৰাণ টাউন হয় এখন, গাড়ী মানে গাড়ী হৈ আছে, যোনে চলাইছে তেওঁ গম পাব, এনেকুৱা মজা হৈ আছে নে চলাবলৈ, একো গমেই নাপায় মানে চলালে, বেলেগ মজা হৈ আছে বন্ধুসকল। আৰু মৰাণ অহা নাছিলোঁ, এই প্ৰথম আহিছোঁ মৰাণ। আমাৰ চাহিল ভাই বন্ধুসকল ইয়াত দেখিছে নাই, এখন লৈ বেলেগ আৰু, এইটো আমাৰ চাহিল ভাই, এইটো আমাৰ চাহিল ভাই। আহি আহি আমি এইখিনিতে ক'বাৰ ৰখাই ললোঁ, ৰখাই পেলাই দেখুৱাই দিওঁ আপোনালোকক গাড়ীখন, প্ৰথমত দেখুৱাই দিওঁ অলপ, গাড়ীখন চাই লওক আপোনালোকে কিমান ধুনীয়া হৈ আছে, চব পুৰা ফ্ৰেছ হৈ আছে গাড়ীখন, একদম মানে চব চিল হৈ আছে, এইবিলাক দৰ্জা চৰ্জা চব চিল হৈ আছে, আৰু তাৰে চাৰিটাই নতুন তাৰে লাগি আছে। কিলোমিটাৰটো মই অলৰেডি দেখালোঁৱে, এইফালে পাৰ্টো চাৰিখন আছে, এইফালে পলিথিন চলিথিন লাগি আছে, গাড়ীখন পুৰা ফ্ৰেছ হৈ আছে আৰু, যোনে পাব মজা গাড়ী পাব বন্ধুসকল। টায়াৰ চায়াৰ দেখিছে নাই, টায়াৰ চব কণ্ডিশ্যন পুৰা মজা হৈ আছে, গাড়ীখন ফুলি অৰিজিনেল পেণ্টত আছে, কোনো এক্সিডেণ্টেল নহয়, এইফালৰ পৰা চব লুকছটো পুৰা অ'কে হৈ আছে আৰু, গতিকে কোনোবাইলৈ সোনকালে যোগাযোগ কৰিব বন্ধুসকল। প্ৰাইচটো মই কৈ আছোঁ, ঘৰত গৈ পেলাই হ'লেও বা ৰাস্তাত ক'ৰবাত কৈ আছোঁ প্ৰাইচটো, আপোনালোকে ভিডিঅ'টো এইফালৈকে চাই থাকিব, ভিডিঅ'টো আপোনালোকে এইফালৈকে চাই থাকিব, মই দামটো কৈ আছোঁ। বোলা চলাবলৈ একদম গুলি হৈ আছে দেই, আৰু গাড়ীখন পুৰা ক্লিন দিছে নাই, পুৰা ধুনীয়া চফা হৈ আছে, চব কি ধুনীয়া হৈ আছে, ফেচবুক চেচবুক চব এইবিলাক কিমান ধুনীয়া হৈ আছে, বোলক দামটো মই কৈ আছোঁ। ইয়াৰ প্ৰাইচটো হৈ গ'লগৈ 215,000 টকা হ'ব, 215,000 টকাত ইঞ্চুৰেঞ্চ পলিউশ্যন ট্ৰান্সফাৰ, ইঞ্চুৰেঞ্চ পলিউশ্যনটো আছেই বাৰু, ট্ৰান্সফাৰটো কৰাই দিয়া হ'ব, আৰু গাড়ীখন হৈ গ'লগৈ পেট্ৰলৰ হয়, 2015 চনৰ হুণ্ডা ব্ৰাইও এছ এছ মডেলখন হয়, এছ মডেলখন হয়, আৰু চাবি দুটা আছে, চাবি দুটা পাব, পুৰা গাড়ী কেনেকুৱা মজা হৈ আছে, পুৰা একদম পুৰা ফিনফিনীয়া হৈ আছে গাড়ীখন, পুৰা মজা হৈ আছে গাড়ী, আপুনি যোনে চলাইছে তেওঁহে গম পাব কেনেকুৱা হৈছে। তো প্ৰাইচটো মই জনালোঁ আপোনালোকক, যদি লয় সোনকালে যোগাযোগ কৰিব, সোনকালে যোগাযোগ কৰিব বন্ধুসকল, গাড়ীখন এবাৰ চাই লওক, এবাৰ আকৌ এবাৰ দেখুৱাই দিছোঁ, গাড়ীখন এবাৰ চাই লওকচোন, এইফালে পাৱাৰ উইণ্ডো দেখালোঁ, চাৰিখন পাৱাৰ উইণ্ডো আছে, চলালে মানে একো গমেই নাপায় এনেকুৱা মজা হৈ আছে নে চলাবলৈ, মানে একো টনাটনি নাই, চব একো টনাটনি নাই দেখিছে নাই, একদম পুৰা মজা হৈ আছে, যদি লয় সোনকালে জনাব।